কাজিরঙাৰ ৰাষ্ট্ৰীয় উদ্যানত সমাগত সম্ভাব্য বান। বানৰ পূৰ্বে সকলো সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। তৎকালীনভাৱে আৰম্ভ কৰা হৈছে বন বিভাগৰ ঘৰচীয়া হাতীসমূহৰ স্বাস্থ্য পৰীক্ষা। ৰাষ্ট্ৰীয় উদ্যানখনৰ বন শিবিৰসমূহত থকা হাতীৰ লগতে বাহিৰত থকা হাতীসমূহ যাতে বানৰ সময়ত ৰোগত আক্ৰান্ত নহয় তাৰ বাবে আগতীয়াকৈ প্ৰয়োজনীয় তথ্য প্ৰদান কৰিছে পশু চিকিৎসকে। এই ক্ষেত্ৰত পোৱালি হাতীসমূহৰ ওপৰত বিশেষভাৱে লক্ষ্য ৰখা হৈছে। একচুৱেলি আমি প্ৰতি বছৰে হাতীবিলাক পৰীক্ষা কৰোঁ, তাৰমানে বানপানী হোৱাৰ আগে আগে আমি হাতীবিলাকৰ আগতে স্বাস্থ্যখিনি পৰীক্ষা কৰি লওঁ, যিহেতু হাতীবিলাক ভিতৰলৈ গ'লে বানপানী হোৱাৰ পিছত আমি চাব নোৱাৰোঁ, গতিকে তাৰ আগে আগে আমি হাতীবিলাক পৰীক্ষা কৰি লৈ লওঁ। গতিকে সেইকাৰণে সিহঁতৰ এই পেলুৰ কাৰণে হওক বা বাকী স্বাস্থ্যবিলাকৰ কাৰণে হওক আমি সেইবিলাক চিকিৎসা কৰি পেলাই চাই পিনি আমি সিহঁতৰ কাৰণে উপযুক্তভাৱে ট্ৰিটমেণ্ট কৰোঁ। তাৰমানে সিহঁতক গোটেইখিনি উলিয়াও নাই, কিছুমান হাতী আমাৰ ভিতৰতো আছে আৰু সেই ভিতৰতো গৈ পিনি চাওঁ আৰু সিহঁতৰ মানে গোটেইখিনি স্বাস্থ্যখিনি চাওঁ আৰু চাই কি কি লাগে সিহঁতক, মানে ধৰি লওক আমাৰ ডেবিলিটি হওক বা আমাৰ পেলুৰ কাৰণে হওক বা বাকীখিনি কাৰণেও আমি ঔষধবিলাক দি থৈ আহি পেলাই সিহঁতক কওঁগৈ আৰু উপযুক্তভাৱে সিহঁতক আমি কৈ দিওঁ কি বোলে এনে এনেকৈ কৰিলেহে আমাৰ হাতীবিলাক স্বাস্থ্যজনিতভাৱে ঠিক থাকিব। তাৰমানে পোৱালি হাতী কেইবাটাও আছে, পোৱালি হাতী বহুতকেইটা আছে, আমাৰ ছটা সাতটা হাতী আছে পোৱালি, সিহঁতৰো আমি চাওঁ, মানে পোৱালিবিলাককো আমি চাওঁ সিহঁতৰ মানে সিহঁতৰ স্বাস্থ্যজনিত কাৰণ কিবা অসুবিধা হ'ব নেকি, বানপানীৰ সময়ত কিবা লাগিব নেকি বা ধৰ মিনাৰেল ছাপ্লিমেণ্ট লাগিব নেকি, সেইবিলাক গোটেইখিনি আমি চাওঁ আৰু সিহঁতৰ লগতে আমি থাকোঁ। মাউতবিলাকো আমাক কয়, ইনফৰ্মেশ্যনবিলাক দিয়ে, এনেকুৱা এনেকুৱা অসুবিধা হৈ আছে সেইবিলাক। পিয়ুষ দাস, লোকেল 18, কাজিৰঙা।